Hello, বন্ধু বান্ধবী সকল কি খবর আপোনালোকৰ অসম প্ৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছো আজিৰ ভিডিওত আমি কথা পাতিম সফলতাৰ মানদণ্ড কি what is the definition of success যদি আপুনি এই বিষয়ে জানিব বিচাৰে তেতিয়া ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাব আৰু যদি এতিয়াও চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু এতিয়াৰ পৰা আপুনি মোক ইনষ্টাগ্ৰামত কোৱেশ্চন কৰিব পাৰে মই ইনষ্টাগ্ৰামত সদায় এক্টিভ থাকো যদি আপুনি মোক এতিয়াও ইনষ্টাগ্ৰামত ফলো কৰা নাই তেতিয়া লিংক ডেসক্রিপশনত দিয়া আছে তাৰ পৰা গৈ ফলো কৰক সো দেৰি কৰি আজিৰ ভিডিওটো আৰম্ভ কৰোঁ এই পৃথিৱীখনত এজন সফল মানুহ কেনেকৈ নিৰ্ধাৰণ কৰা হয় what is the definition of success এই পৃথিৱীত তিনিটা পদ্ধতিৰ ওপৰত ভিত্তি কৰি সফলতা নিৰ্ধাৰণ কৰা হয় তাৰে প্ৰথম পদ্ধতিটো হৈছে wealth and money টকা পইচা বা ধন সম্পত্তি আমাৰ দেশৰ আটাইতকৈ ধনী ব্যক্তি বুলি কোৱাৰ লগে লগে মুকেশ আম্বানীৰ নামটো আমাৰ চকুৰ আগত বাঢ়ি উঠে তেওঁ হৈছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিৰ মালিক তেওঁৰ ওচৰত কিমান টকা পইচা আছে বা তেওঁ কিমান সম্পত্তিৰ মালিক এইটো হয়তো তেওঁ নিজেও গম নাপায় জেক মা আলিবাবা কোম্পানীৰ মালিক তেওঁ হৈছে চীন দেশৰ ব্যক্তি মাৰ্ক জুকাৰবাৰ্গ ফেচবুকৰ মালিক তেওঁ হৈছে আমেৰিকাৰ ব্যক্তি ষ্টিভ জবছ আপেল কোম্পানীৰ মালিক বিল গেটছ মাইক্ৰ'ছফ্টৰ মালিক তেওঁলোকৰ হাতত কিমান টকা পইচা আছে এই কথাটো তেওঁলোকে নিজেও গম নাপায় তেওঁলোক হৈছে বিশাল সম্পত্তিৰ গৰাকী আৰু এই টকা পইচা থকাৰ কাৰণে তেওঁলোক গোটেই পৃথিৱীত বিখ্যাত দ্বিতীয় পদ্ধতিটো হৈছে ইন টাৰ্মছ অফ পাৱাৰ ক্ষমতা শক্তি আৰু ক্ষমতাশালী বুলি কোৱাৰ লগে লগে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ নামটো আহে কাৰণ আমেৰিকা হৈছে বিশ্বৰ ভিতৰত আটাইতকৈ পাৱাৰফুল ৰাষ্ট্ৰ দ্বিতীয় নামটো হৈছে ভ্লাডিমিৰ পুতিন তেওঁ হৈছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি আৰু গোটেই পৃথিৱীৰ মানুহে তেওঁক চিনি পায় আৰু তিনি নম্বৰ নামটো হৈছে নৰেন্দ্ৰ দামোদৰ দাস মোদী তেওঁ হৈছে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী তেওঁকো গোটেই দেশৰ মানুহে চিনি পায় তেওঁলোক হৈছে শক্তিশালী ব্যক্তি তৃতীয় উপায়টো হৈছে ইন টাৰ্মছ অফ নেইম এণ্ড ফেম তেওঁলোক টকাৰ ক্ষেত্ৰতো নহয় বা ক্ষমতাৰ ক্ষেত্ৰতো নহয় তেওঁলোক হৈছে জনপ্ৰিয়তাৰ ক্ষেত্ৰত সফল জনপ্ৰিয়তাৰ ক্ষেত্ৰত সফল বুলি কোৱাৰ লগে লগে মহেন্দ্ৰ সিং ধোনী শচীন তেণ্ডুলকাৰ বিৰাট কোহলি তেওঁলোকৰ জনপ্ৰিয়তাৰ কাৰণে গোটেই পৃথিৱীৰ মানুহে তেওঁলোকক চিনি পায় তেওঁলোকক চিনি পোৱাৰ বাবে তেওঁলোকৰ নামটোৱেই যথেষ্ট প্ৰিয়া প্ৰকাশ ৱাৰিয়ৰ এটা চকু টিপ মাৰি ৰাতিৰ ভিতৰতে গোটেই পৃথিৱীৰ মানুহৰ নিন্দাহৰণ কৰা এটা নাম আৰু বৰ্তমান সময়ত বিশ্বজুৰি তেওঁক চিনি পোৱাৰ বাবে তেওঁৰ নামটোৱেই যথেষ্ট লিঅ'নেল মেছি ক্ৰিষ্টিয়ানো ৰোনাল্ডো চলমান খান শ্বাহৰুখ খান ঐশ্বৰীয়া ৰায় তেওঁলোকৰ জনপ্ৰিয়তাই হৈছে তেওঁলোকৰ সফলতা কে এল ৰাহুল হাৰ্দিক পাণ্ডিয়া তেওঁলোকৰ নামো আমাৰ দেশত বহুত জনপ্ৰিয় আছিল কিন্তু তেওঁলোকৰ জনপ্ৰিয়তা তেওঁলোকৰ হজম হোৱা নাই যোৱা কিছুদিন আগতে টেলিভিশ্যনৰ জনপ্ৰিয় শ্ব' কফি উইথ কৰণত তেওঁলোকে কিছুমান অদৰকাৰী মন্তব্য কৰি তেওঁলোকৰ জনপ্ৰিয়তা নিজে নিজে হ্ৰাস কৰিছে এজন ব্যক্তি পৃথিৱীত সফল হোৱাৰ বাবে এই তিনিটা গুণৰ ভিতৰত যিকোনো এটা গুণ থাকিলেই তেওঁ সফল আৰু যিদিনা বেলেগ মানুহে এইটো অনুভৱ কৰিব পাৰিব যে আপুনি সফল সিদিনাৰ পৰা আপুনি সফল হৈ যাব কিন্তু যদি আপুনি নিজে নিজে অনুভৱ কৰিব পাৰে যে আপুনি সফল হৈছে তেতিয়াহ'লে এইটো সফলতা নহয় এইটো হৈছে অহংকাৰিতা গতিকে পৰিশ্ৰম কৰক আৰু টকা পইচা উপাৰ্জন কৰক যদি টকা পইচা উপাৰ্জন কৰিব নোৱাৰে তেতিয়াহ'লে পাৱাৰ অৰ্জন কৰক আৰু যদি পাৱাৰ অৰ্জন কৰিব নোৱাৰে তেতিয়াহ'লে জনপ্ৰিয়তা অৰ্জন কৰক যদি এই তিনিটাৰ ভিতৰত যিকোনো এটা বস্তু অৰ্জন কৰিব পাৰে তেতিয়াহ'লে আপুনি কিন্তু সফল হৈ যাব আশা কৰোঁ আপুনি ভিডিঅ'টো চোৱাৰ পিছত মানুহৰ সফলতা এই পৃথিৱীত কেনেকৈ নিৰ্ধাৰণ কৰা হয় এই কথাটো বুজি পাইছে যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপুনি হাঁহি থাকক ধেমালি কৰি থাকক কাৰণ জীৱনটো অকল দুদিনীয়া আৰু কৈ থাকক জয় আই অসম।